BTCত UPPLত যোগদানৰ ঢৌ। GSPৰ 11জন প্ৰাৰ্থীৰ যোগদান UPPLত। আমি পৰিৱৰ্তন বিচাৰি আহিছো। আজি তাৰিখত UPPL, BJP আৰু SP একেলগে চৰকাৰত অংশগ্ৰহণ কৰিছে। আমিও ঠিক দল ত্যাগ বুলি ক'ব খোজা নাই বা তেনেকুৱা ধৰণে ভাবাও নাই, কিন্তু এটা পৰিৱৰ্তনৰ স্বাৰ্থত আমি বিগত দিনতো যুঁজিছোঁ, আমি গণসুৰক্ষা প্ৰাৰ্থীয়ে। আজিৰ তাৰিখত আজি পৰিৱৰ্তনকামী গোটেইকেইটা শক্তি একত্ৰিত হৈছে, গতিকে সেই শক্তিয়ে এখন চৰকাৰ চলাবৰ কাৰণে, পৰৱৰ্তী দিনকেইটা চলাবৰ কাৰণে পুনৰ এখন সংগ্ৰামত আমি নামিছোঁ। এটা কথা হৈছে কি, GSP দলৰ কথাটো হয়তো আপোনালোকে কোনোবাই যিটো প্ৰশ্ন প্ৰত্যক্ষভাৱে ক'ব গ'লে যে GSP দল ত্যাগ কৰি পেলাই UPPL দলত কাম কৰিবৰ কাৰণে, GSP দল ত্যাগৰ কথাটো এনেকুৱাই, কোনো ধৰণৰ ইয়াত বাদ বা বিসম্বাদ বা সংঘাতৰ কথা নহয়, কিন্তু আমি ভাবোঁ যে আজি GSP দলতকৈ মই UPPL দলত GSPতকৈ বেছি কাম কৰাৰ সুযোগ সুবিধা নিশ্চয় আছে বুলি আমি বিবেচনা কৰিছোঁ। GSP দল যিহেতু এতিয়াও একেবাৰে চালুকীয়া অৱস্থাত আছে, গতিকে আমি ভাবিছোঁ যে ইয়াত বেছি কাম কৰাৰ সুযোগ সুবিধা ওলাব, ৰাইজকে কাম কৰিবৰ কাৰণে সুযোগ সুবিধা বেছি হ'ব। BTRত প্ৰমোদ বড়ো নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰত আছে কোকৰাঝাৰৰ সাংসদ হীৰা শৰণীয়াৰ GSP দল। তৎসত্ত্বেও GSP দলৰ ভেটি দুৰ্বল হোৱা আৰু দলীয় নেতাৰ প্ৰতি আস্থা নাৰাখি UPPLত যোগদান কৰিলে BTCৰ নিৰ্বাচনত পৰাজিত হোৱা GSPৰ মুঠ 11জনকৈ প্ৰাৰ্থীয়ে। UPPLৰ সভাপতি ৰণগৌৰা নাৰ্জাৰী আৰু BTRৰ নৱনিৰ্বাচিত মুখ্য কাৰ্যবাহী প্ৰমোদ বড়োৰ উপস্থিতিত UPPLত যোগদান কৰে GSPৰ 11 প্ৰাৰ্থীয়ে। প্ৰমোদ বড়োৱে ক'লে, আমি আকোৱালি লৈছো, 2021ৰ নিৰ্বাচনলৈ সাজু UPPL। 2021ৰ বিধানসভা নিৰ্বাচনলৈ বেছি প্ৰস্তুতিৰ প্ৰয়োজন নাই, আমি সাজু বুলি মন্তব্য মুখ্য কাৰ্যবাহী প্ৰমোদ বড়োৰ। UPPLৰ কাৰণে এটা ঐতিহাসিক দিন, আজিৰ দিনত 11জনকৈ GSPৰ আমাৰ যোৱা ইলেকশ্যনত যিসকল কেণ্ডিডেট হৈছিলে আৰু যিসকলে 10,000-12,000 প্ৰায় ভোট পাইছিলে, 8,000-9,000 তেনেকুৱা নেতাসকলে আমাৰ দলত যোগদান কৰিছে আৰু তেখেতসকলক পৰিৱৰ্তন বিচাৰি নিৰ্বাচন খেলিছিলে। দুৰ্নীতি ভ্ৰষ্টাচাৰ 17 বছৰৰ যি চৰকাৰ হৈ ভিতৰ যিটো চৰকাৰ এইটো মুক্ত কৰাৰ কাৰণে যুঁজ দিছিলে আৰু তেখেতসকলে এতিয়া অনুভৱ কৰিছে কি তেখেতসকলৰ যুঁজ সমাপ্ত হোৱা নাই। সেইকাৰণে UPPL আৰু তেখেতসকলৰ যিটো যুঁজ আছিলে এইটো একেলগে মিলি যায় কাৰণে আজি একত্ৰিত হোৱাৰ কাৰণে চিন্তা চৰ্চা কৰি তেখেতসকলে আগবাঢ়ি আহিছে আৰু আমাৰ দলে আঁকোৱালি লৈছোঁ। আমি বিচাৰিছোঁ এই BTRটো অনাগত দিনত কোনো বড়ো অসমীয়া বুলি ভেদাভেদ ইয়াতে যাতে সৃষ্টি নহয়, হিন্দু মুছলমান বুলি তেনেকুৱা পৰিৱেশ নাথাকে, সকলো মিলি পেলাই যাতে ইয়াতে সুন্দৰ এটা সমাজ গঢ়িব পাৰে ইয়াৰ কাৰণে আমি আগবাঢ়ি আহিছোঁ। সকলো জাতি জনগোষ্ঠী সমমৰ্যাদা সম অধিকাৰ পাব লাগিব, ভূমিৰ অধিকাৰ, সাংস্কৃতিক অধিকাৰ, ভাষাৰ অধিকাৰ, সকলো অধিকাৰ সকলো জনগোষ্ঠীয়ে পাব লাগিব আৰু ইয়াৰ কাৰণে আমাৰ চৰকাৰখনে আমি কাম কৰিবলৈ লৈছোঁ আৰু ইয়াত আজি বিভিন্ন দল সংগঠনৰ UPPLত জইন হোৱাৰ কাৰণে আগবাঢ়ি আহি আছে। আমি সবকো আদৰণি জনাইছোঁ, সবে মিলি পেলাই আমি আগবাঢ়ি যাম আৰু আমাৰ মা দেউতা দাদা ভাই যিখন অঞ্চলত আছে সেই অঞ্চলটো সকলো দিশৰ পৰা উন্নত কৰি এটা সুন্দৰ এটা অঞ্চল গঢ়াৰ কাৰণে আমি সবে কাম কৰিম। কোকৰাঝাৰৰ পৰা ফাৰদান বসুমতাৰীৰ প্ৰতিবেদন, ঈশান নিউজ।